Rohbahaman Homer Buku Lingo Luhazar Equus Borho, Libibot Hoyrol, Puan Upor Anondo, Bedona, Hapholor Hahi. Aha Akanka Hopun Aru Notun Udyomor Homaharoi, Armhol Aru Eta Notun Borho, Swagotum Novaborho, Duhazar Bais. Nobrabhator Jyoti, Dhorar Bukut Biopaidyok, Huk Hanti, Aru Homriti. Puronik Bidadi, Bisobahia Dum Hamere Adrile, Ingrazi Novaborho, Duhazar Bais. Rong Birongi Atos Bazire Nika, Rongin Hui Puril Bisor Akah. দেশ বিদেশৰ লগতে ৰাজ্যবাসীয়ে নতুন আখৰে আদৰিলে 2022 বৰ্ষক নিখা 12 বজাৰ লগে লগে ৰং বিৰঙী আলু খজাৰে বিশ্ববাসীয়ে এনেদৰে আদৰিলে নতুন বৰ্ষক আমি দেখুৱাইছো দুবাৰ দৃশ্য নতুন বৰ্ষৰ ভৰি দিয়াৰ লগে লগে এনেদৰে আকাশ ৰঙীন হৈ পৰিছে নতুন বৰ্ষক 2022 বৰ্ষৰ আজি পহিলা দিন আৰু নিখা 12 বজাৰ লগে লগে এনেদৰে সকলো বিশ্ববাসীয়ে নতুন বৰ্ষক উলহ মালহৰে আদৰাৰ দৃশ্য পৰিলক্ষিত হল ইয়া দুবাইৰ দৃশ্য নিশা 12 বজাৰ লগে লগে এনেদৰে উজলি উঠিল দুবাই নতুন আশা নতুন আকাংক্ষা আৰু বিশ্ববাসীয়ে ধুমধামেৰে এনেদৰে আদৰিলে ইংৰাজী নৱবৰ্ষ 2022 আৰু ৰং বিৰঙী ইয়া আকাশ ৰঙীন হোৱা এক ছবি দেখিবলৈ পোৱা গৈছে ইয়া দুবাইৰ দৃশ্য বিশ্বৰ আকাশ এনেদৰে ৰঙীন হৈ পৰে ৰং বিৰঙী আতচবাজিৰে আৰু দেশ বিদেশৰ লগতে দুবাইটো এই দৃশ্য আমি দেখুৱাইছো আপোনালোকক নিশা 12 বজাৰ লগে লগে ৰং বিৰঙী আলু খজাৰে বিশ্ববাসীয়ে এনেদৰে নতুন বৰ্ষক আদৰিলে ইয়া দুবাইৰ দৃশ্য দুবাইটো এনেদৰে নিশা 12 বজাৰ লগে লগে নৱবৰ্ষ 2022ক আদৰা পৰিলক্ষিত হল 2020-2021 বৰ্ষত কোভিডৰ সৈতে মোকাবিলা কৰিবলগীয়া হল সমগ্ৰ বিশ্ববাসীয়ে বহুতোৱে আপোনজনক হেৰুৱালে বহুতোৱে আচলতে নিজৰ আপোনজনক হেৰুৱাই ভাগি পৰিছিল কিন্তু নতুন বৰ্ষই যেন সকলো পূৰ্বৰ যি হুয়া অশান্তি আছে সেইসমূহ যেন নাশ কৰি এটা নতুন বৰ্ষৰ কামনাৰে ৰাজ্যবাসীয়ে এনেদৰে আদৰিছে দেশবাসী আদৰিছে দুবাইৰ দৃশ্য আমি দেখুৱাইছো ৰং বিৰঙী আলু খজাৰ নিশা দুবাইৰ আকাশ ৰঙীন হৈ পৰে আৰু পুনৰবাৰ দেখুৱাইছো নৱপ্ৰভাতৰ জ্যোতি আনক সুখী সকলোকে সুখ সমৃদ্ধি কঢ়িয়াই আনক বিশ্বৰ আকাশ এনেদৰে ৰং বিৰঙী আতচবাজিৰে নিশা ৰঙীন হৈ পৰা দৃশ্য আমি দেখুৱাইছো নিশা 12 বজাৰ লগে লগেই সকলোৱে আদৰিছে 2022 বৰ্ষক যদিওবা অমিক্ৰণৰ সংক্ৰমণ এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তত পৰিলক্ষিত হৈছে কিন্তু অমিক্ৰণৰ সেই সংক্ৰমণে যাতে সেই ভয়াৱহ ৰূপ নলওক যি ৰূপৰ সৈতে আচলতে 2021 বৰ্ষত সমগ্ৰ বিশ্ববাসীয়ে মোকাবিলা কৰিবলগীয়া হ'ল আৰু ডুবাইত এনেদৰে 2022 বৰ্ষকতো অতি উলহ মালহেৰে আদৰা পৰিলক্ষিত হৈছে উপৰিছে ৰাজ্য খবৰৰ মাজলৈ ৰাজনৈতিক প্ৰেক্ষাপটৰ এক বাতৰি ৰাজ্যৰ 26খন